বন্ধু বান্ধৱীসকল, আজি মই এক্সেলত আপোনালোকক এজ মান্থ আৰু ডেইজ কেনেকৈ ফৰ্মুলালৈ উলিয়াব পাৰি তাকে দেখাব গৈ আছোঁ। এই ফৰ্মুলাটো হৈছে ডেট ইফ লগাই পেলাই ব্ৰেকেটত আপোনাৰ যিটো ডেটৰ পৰা আপোনাৰ জইনিং বা যিটো ডেটৰ পৰা এজিং লগাব বিচাৰিছে তাতে লগালে হ'ল। এনেকৈ আপুনি উলিয়াব পাৰে। ভিডিঅ'টো সম্পূৰ্ণকৈ চালে আপোনালোকে নিশ্চয় গোটেইখিনি বুজি পাব। একদম সহজ ফৰ্মুলা এইটো, বহুতে চাগৈ জানে। এই ভিডিঅ'টো মই আচলতে নজনাসকললৈকে বনাইছোঁ। যি ফাৰ্ষ্ট মই ওলাইছোঁ আপোনাৰ ইয়াৰটো। তাৰপিছত এতিয়া উলিয়াম আমি মান্থটো। ডেট ইফ এইটো ভিডিঅ'ত মই আপোনালোকক ইয়াৰ মান্থ আৰু ডেইজ এটা বেলেগকৈ দেখুৱাইছোঁ। এই ডেট আপোনাৰ ইয়াৰ মান্থ ডেইজ একেলগ কৰা ভিডিঅ'টো মই নেক্সট ভিডিঅ'টো আপোনালোকৰ ওচৰলৈ আনিম। এইটো ভিডিঅ'ত অকল আপোনালোকৰ কেনেকৈ ইয়াৰ মান্থ আৰু ডেইজটো উলিয়াব পাৰে তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এতিয়া আমি ডেইজটো উলিয়াইছোঁ। আচলতে ইয়াৰটো ওলালে অকল ৱাই চিলেক্ট কৰিব লাগে, ইয়াৰ আৰু মান্থ যেতিয়া ফৰ্মুলাটো লগোৱা হয় তেতিয়া ৱাই এম ইয়াতে ইনপুট কৰা হয় আৰু ডেইজত ইনপুট কৰা যাব এম ডি, মানে মান্থৰ ডেইজ কিমান, তেতিয়াহে তাৰমানে আপোনাৰ শুদ্ধটো আমাৰ ওচৰলৈ আহে। গতিকে আমাৰ ডেইজটো আহি গ'ল। এতিয়া আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। ঠিক আছে, আজিলৈ ইমানখিনিয়ে আছিলে।